নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল সপোন কিটচেনলৈ স্বাগতম। আশা কৰোঁ আপোনালোক সকলোৰে ভালেই। আজি পুনৰবাৰ এটা নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ। আজি মই বনাবলৈ লৈছিলোঁ ৰঙালাওৰ সৈতে চয়াবিনৰ এখন টেষ্টি ভাজি। ভাবিলোঁ ভিডিঅ' কৰি আপোনালোকক দেখুৱাম। আহকচোন তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ, আপোনালোকে চাই থাকিব। আজি মই ৰঙালাও আৰু চয়াবিনৰ এখন ভাজি বনাবলৈ লৈছোঁ। আৰু এই ভাজিখন বনাবৰ বাবে মই লৈছিলোঁ এটা ৰঙালাও। এই ৰঙালাওটো মই কাটি ল'লোঁ, এটুকুৰা কাটি ভালদৰে ধুই চাফা কৰি বাকলি গুচাই ল'লোঁ আৰু এতিয়া মিহি মিহিকৈ কুটি লৈছোঁ। ৰঙালাওখিনি কাটি হৈ গ'ল আৰু এতিয়া লগত লৈছোঁ দুটা পিঁয়াজ মিহিকৈ কুটি আৰু লগত আদা নহৰু পেষ্ট বনাই লৈছোঁ। আৰু যিহেতু চয়াবিনৰ লগত বনাম, এয়া এইখিনি চয়াবিন লৈছোঁ, তাতে এতিয়া পানী দি অলপ সময় তিয়াই থৈছোঁ। এতিয়া এখন কেৰাহীত 4 চামুচমান মিঠাতেল দিছোঁ আৰু তাতে দিছোঁ 1/2 চামুচ জিৰা গুটি, লগত দিছোঁ 1 শুকান জলকীয়া। এতিয়া ইয়াতে লং ইলাচি দালচেনিৰ টুকুৰা কেইটামানো দি দিছোঁ, লগতে এখিলা তেজপাতো দি দিছোঁ। হেতাখনেৰে ভালদৰে লৰাই দিছোঁ আৰু এতিয়া মই কাটি লোৱা পিঁয়াজ আৰু আদা নহৰুখিনি সেই তেলতে দি দিছোঁ। এই ভাজিখনত মই তেল কমকৈ ইউজ কৰিছোঁ, কাৰণ তেল আমি বেছিকৈ খোৱাটো স্বাস্থ্যৰ বাবে ভাল নহয়। এতিয়া ইয়াতে সোৱাদ অনুসৰি নিমখ আৰু হালধি দি দিছোঁ। নিমখ আৰু হালধি দি খুব ভালদৰে লৰাই তাতে এতিয়া পুনৰ 1/2 চামুচ জিৰা গুড়ি আৰু 1/2 চামুচ ধনিয়া গুড়ি দি দিছোঁ। চয়াবিনখিনিত মই পানী দি তিয়াই থৈছিলোঁ আৰু পানীখিনি টুকি চয়াবিনখিনি ধুই ভালদৰে চেপি ল'লোঁ আৰু এতিয়া তেলখিনি ভালদৰে পকিলত তাতে চয়াবিনখিনি দি দিলোঁ। চয়াবিনখিনি দি খুব ভালদৰে লৰাই তেল পিঁয়াজখিনিৰ লগত চয়াবিনখিনি মিলাই ল'লোঁ। তাৰপিছত মই কাটি লোৱা ৰঙালাওখিনিও তাতে দি দিছোঁ। চয়াবিন আৰু ৰঙালাওখিনি ভালদৰে লৰাই লৈ অলপ সময়ৰ পাছতে তাত অলপ গৰম পানী দি দিলোঁ। গৰম পানীখিনি দি ভালদৰে লৰাই 2 মিনিটমান সময়ৰ বাবে ঢাকোনখন দি গেছটো মিডিয়াম ফ্লেমত ৰাখি অলপ দেৰি ৰাখি থ'লোঁ। 2 মিনিটমান সময়ৰ পাছত ঢাকোনখন খুলি চালোঁ, পানীখিনি অলপ শুকাইছে, ৰঙালাওখিনিও অলপ কোমল কোমল হৈছে। এতিয়া গেছটো ল' ফ্লেমত ৰাখি পুনৰ 2 মিনিটমান সময়ৰ বাবে ঢাকোনখন লগাই দিছোঁ। এয়া 2টা মান ধনিয়া পাত লৈছোঁ, ভালদৰে ধুই মিহিকৈ কাটি ল'লোঁ। লগতে এয়া 1/2 চামুচ জালুকৰ গুড়ি লৈছোঁ। জালুকৰ গুড়িখিনি ৰঙালাও ভাজিখিনিত দি দিছোঁ। এনেদৰে জালুক দি ৰঙালাও ভাজি খাবলৈ খুব টেষ্টি হয়। এতিয়া তাতে মান ধনিয়াখিনিও দি দিছোঁ। ভালদৰে লৰাই গেছটো অফ কৰি দিলোঁ। এয়া মোৰ চয়াবিনৰ সৈতে ৰঙালাও ভাজি বনাই হৈ গ'ল। মই এনেকৈয়ে বনালোঁ, আপোনালোকেও বনাবচোন, কেনে হয় কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। কেৰাহীৰ পৰা ৰঙালাও আৰু চয়াবিনৰ ভাজিখিনি এতিয়া মই এখন প্লেটলৈ কাঢ়ি ল'লোঁ আৰু আমি এতিয়া এই ভাজিখিনি ভাতৰ লগত পৰিৱেশন কৰিম। আপোনালোকে এই ৰঙালাও আৰু চয়াবিনৰ ভাজি ৰুটিৰ লগতো পৰিৱেশন কৰিব পাৰে, ৰুটিৰ লগতো খাবলৈ বহুত ভাল লাগে। এইখিনিতে আপোনালোকক এটা কথা কওঁ যে যিসকলে মোৰ ভিডিঅ' নতুনকৈ চাইছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব, তেতিয়া আপোনালোকে মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক পাই থাকিব আৰু মই দিয়া নতুন নতুন ভিডিঅ'সমূহ চাই থাকিবলৈ পাব। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে মই অশেষ ধন্যবাদ জনালোঁ।